উচ্চতম ন্যায়ালয়কো কেৰেপ নকৰে নেকি যোগী আদিত্যনাথে? বুলডোজাৰ ন্যায়ক লৈ আওপকীয়া সকিয়নি যোগী আদিত্যনাথক। ৰিস্ক ল'ব বিচাৰিছে যদি সেয়া তেওঁলোকৰ পচন্দ। ন্যায়ৰ নামত বুলডোজাৰ ন্যায়ৰ বিৰুদ্ধে সক্ৰিয় সুপ্ৰিম কোৰ্ট। ন্যায়ালয়ে কোৱাৰ দৰে পচন্দক আঁকোৱালি ল'ব নেকি যোগীয়ে? বিজেপি শাসিত দেশৰ বিভিন্ন ৰাজ্যত এতিয়া দেখিবলৈ পোৱা গৈছে বুলডোজাৰৰ ব্যৱহাৰ। ন্যায়ৰ নামত কেইবাখনো ৰাজ্যত অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰাটো এতিয়া যেন তেনেই সাধাৰণ কথা। ইতিমধ্যে উচ্চতম ন্যায়ালয়ত চৰকাৰী এনে নীতিৰ বিৰুদ্ধে আবেদন দাখিল কৰিছে বহুজনে। উত্তৰ প্ৰদেশৰ পৰা অসমলৈকে চৰকাৰৰ বুলডোজাৰ নীতিৰ দেধাৰ উদাহৰণ আছে। ইয়াৰ মাজতে এইবাৰ উত্তৰ প্ৰদেশৰ বুলডোজাৰ ন্যায়ক লৈ সকিয়নি প্ৰদান কৰিছে সুপ্ৰিম কোৰ্টে। যদি ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতো উলংঘা কৰি ৰিস্ক ল'ব খোজে, তেন্তে সেয়া তেওঁলোকৰ পচন্দ বুলি এক সকিয়নি প্ৰদান কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক। উল্লেখ্য যে বৰ্তমান উচ্চতম ন্যায়ালয়ত এনে বহু গোচৰ চলি আছে যি অনুসৰি অপৰাধৰ গোচৰত অভিযুক্তৰ ঘৰ ভাঙি দিয়া হৈছে বুলডোজাৰ ব্যৱহাৰ কৰি। শেহতীয়াকৈ তেনে এক ঘটনাই সংঘটিত হৈছিল উত্তৰ প্ৰদেশৰ বাহৰাইচত। বিগত 13 অক্টোবৰত বাহৰাইচত দুৰ্গা পূজাৰ মূৰ্তি বিসৰ্জনৰ এক ৰেলী হৈছিল। সেই ৰেলী কৰাৰ সময়তেই সমীপতে এটা মছজিদ আছিল আৰু উচ্চস্বৰত সংগীত বজোৱাৰ বাবে কাজিয়াৰ সূত্ৰপাত ঘটিছিল। আৰক্ষীয়ে ঘটনাৰ পাছতেই কেইবাগৰাকী অভিযুক্তক গ্ৰেপ্তাৰ কৰিছিল। এই হিংসাত্মক ঘটনাৰে জড়িতৰ অভিযোগত 2 গৰাকীক এনকাউণ্টাৰো কৰা হৈছিল আৰু 104 গৰাকীকৈ ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছিল। লগতে 23টাকৈ ঘৰ ভাঙি দিয়াৰ জাননী প্ৰদান কৰিছিল স্থানীয় প্ৰশাসনে। অপৰাধৰ ন্যায়ৰ নামত এইদৰেই ঘৰ ভাঙি দিয়াৰ বিৰুদ্ধেই এতিয়া সুপ্ৰিম কোৰ্টে এক সকিয়নি প্ৰদান কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীক। উল্লেখ্য যে উচ্চতম ন্যায়ালয়ে শেহতীয়াকৈ এক নিৰ্দেশ প্ৰদান কৰি কৈছিল যে কোনো ব্যক্তি দোষী হলেও ভাঙিব নোৱাৰিব তেওঁৰ ঘৰ। কিন্তু উচ্চতম ন্যায়ালয়ত দাখিল কৰা এক আবেদনৰ ভিত্তিত ন্যায়াধীশ বি আৰ গাভাই আৰু ন্যায়াধীশ কে ভি বিশ্বনাথনে গুৰুত্বপূৰ্ণ ৰায়দান দিয়াৰ পাছতো যেন কেৰেপ নকৰে বিজেপি নেতা যোগী আদিত্যনাথৰ চৰকাৰ কিম্বা প্ৰশাসনে। উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশনাৰ পাছতেই ছেপ্টেম্বৰ মাহত সংবাদ মাধ্যম অমৰ উজালাত প্ৰকাশ পোৱা এটা বিশেষ সাক্ষাৎকাৰ অনুসৰি স্পষ্টকৈ বিজেপি নেতাই কৈছিল যে উত্তৰ প্ৰদেশত বুলডোজাৰ চলিয়েই থাকিব। সাক্ষাৎকাৰটোত উত্তৰ প্ৰদেশৰ ৰাজ্যিক সমাজ কল্যাণ মন্ত্ৰী অসীম অৰুণে কয় যে উচ্চতম ন্যায়ালয়ৰ ৰায় তেওঁলোকৰ ঠাইত, কিন্তু উত্তৰ প্ৰদেশত অপৰাধৰ ক্ষেত্ৰত আপোচ কৰা নহ'ব কেতিয়াও। বুলডোজাৰেৰে ব্যৱস্থা লোৱাৰ ক্ষেত্ৰত আইনৰ গণ্ডিত থাকিয়েই ব্যৱস্থা লোৱা হৈছে বুলি নিজৰ যুক্তি প্ৰদৰ্শন কৰিছে এইগৰাকী বিজেপি নেতাই। তেওঁ আনকি এই কথাও কৈছিল যে ৰাজ্যখনত বুলডোজাৰ অধিক তীব্ৰগতিতহে চলিব আৰু এইবাৰ পুনৰ ৰাজ্য চৰকাৰক সকিয়নি প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ৰ বি আৰ গাভাই আৰু ন্যায়াধীশ কে ভি বিশ্বনাথনে। এই গোচৰটো 23 অক্টোবৰত অনুষ্ঠিত হ'বলগীয়া শুনানি পৰ্যন্ত কোনো ধৰণৰ ব্যৱস্থা নল'বলৈও সকিয়াই দিছে। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।